নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ প্ৰকাশ পালে ডি এইচ এছৰ এক্সামৰ ডেটসমূহ নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰস্তাৱক কথামূহ আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বিল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে লগতে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ যদি ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'পৰা উপকৃত হ'ব পাৰে বলকিতা ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰকাশ পালে ডি এইচএছৰ এক্সামৰ ডেটসমূহ আপোনালোকে মোৰ মাতটো কিছু বেলেগ পাব পাৰে কিছু চৰ্দি হৈ থকা পৰিপ্ৰেক্ষিতত কিছু মাতটো বেলেগ ওলাব পাৰে তাৰপৰা মই দুখিত বৰ্তমান সময়ত আমি বহু অপেক্ষা কৰি আছোঁ বহুত এডমিটৰ কাৰণে তাৰ ভিতৰত এটা হৈছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ এক্সামসমূহ আৰু এই এক্সামৰ ডেটসমূহ প্ৰকাশ পাইছে ব'লক চাই লওঁ কোনসমূহ কোনখিনি পদৰ এই এক্সামৰ ডেট প্ৰকাশ পাইছে আৰু ইয়াৰ এক্সামসমূহ কেতিয়াৰ পৰা আছে আৰু কিদৰে আপোনালোকে এক্সামসমূহ দিব পাৰিব আৰু আপোনালোকক প্ৰথমে দেখাই ল'ব বিচাৰিছোঁ এইটো আহিছে ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ আছাম হেঙৰাবাৰী গুৱাহাটীৰ ফালৰ পৰা আৰু ৱেবছাইটটো আপোনালোকৰ লিখা আছে ডি এছ এছ আছাম ডট গভ ডট ইন চ' ফেক এডভাৰটাইজমেণ্ট নহয় ব'লক আমি এডভাৰটাইজমেণ্ট ওপৰৰ পৰা চাই নকৰে ইট ইজ ফৰ ফৰ ইনফৰমেশ্যন অফ অল চাৰ্টেন কেণ্ডিডেট ডেট লাইফ জুম স্কেনিং কম স্কিল টেষ্ট ফৰ দ্য প'ষ্ট অফ ষ্টাফ নাৰ্ছ ইন ডিফাৰেণ্ট ডিডেক্টেড কভিড নাইণ্টিন হস্পিটেল ইন ষ্টেট আণ্ডাৰ দ্যা এষ্টাব্লিছমেণ্ট অফ দ্য ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আসাম এগেইন দ্য এডভাৰটাইজমেণ্ট নাম্বাৰটো দিয়া আছে ডেট টুৱেণ্টি ফ'ৰ ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি এণ্ড নং জনসংযোগ স্লাছ ডি স্লাছ ফাইভ ওৱান ফ'ৰ এইট শ্লাছ টুৱেণ্টি ডেট থাৰ্টি নাইন টু থাউজেণ্ড টুৱেণ্টি দ্য আছাম ট্ৰিবিউন উইল বি হ'ল্ড ফ্ৰম নাইন ইলেভেন টু থাউজেণ্ড টুৱেণ্টি টু থাৰ্টিন ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ফ্ৰম টেন এম অনৱাৰ্ড অৰ্থাৎ ইয়াত কোৱা হৈছে যে ক'ভিড যি ক'ভিড নাইণ্টিন হস্পিটেলৰ কাৰণে ষ্টাফ নাৰ্ছৰ কাৰণে আবেদন বিচৰা হৈছিল ইয়াত দুটা আবেদন নম্বৰ দি আছে চৌব্বিছ ছেপ্টেম্বৰ দুহেজাৰ বিছত এটা এডভাৰটাইজমেণ্ট নম্বৰ ওলাইছিল আৰু ত্ৰিছ ন দুহেজাৰ বিছত এটা এডভাৰটাইজমেণ্ট ওলাইছিল যিটো আছাম ট্ৰিমিন পেপাৰখনত লাইচি প্ৰকাশ পাইছিল আৰু সেই দুয়োটাৰে এডভাৰটাইজমেণ্টৰ যি ষ্টাফ নাৰ্ছৰ কাৰণে যি তেওঁলোকৰ স্কিনিং টেষ্ট বা স্কিল ডেভেলপ স্কিল টেষ্ট হ'ব সেইটো জুম এপৰ থ্ৰোৱেদি হ'ব বুলি কৈছে জুম যি জুম মানে অনলাইনৰ মাধ্যমত এই স্কেল টেষ্ট অনুষ্ঠিত হ'ব আৰু সেইসমূহ কেণ্ডিডেটক যিসমূহ কেণ্ডিডেটক ইয়াত এই ওপৰৰ পদসমূহৰ এপ্লাই কৰিছিল বা তেওঁলোকৰ এডমিটসমূহ ডাউনলোড কৰিবলৈ কোৱা হৈছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আৰু যিটো অফিচিয়েল ৱেবছাইট আছে ডি এইচ এছ আছাম ডট গভ ডট ইনৰ পৰা আৰু এই এই আপোনালোকৰ এডমিট কাৰ্ডসমূহ যোৱাকালি অৰ্থাৎ পাঁচ নৱেম্বৰৰ পৰাই ডাউনলোড হৈছে চ' যদিহে আপোনালোকে এপ্লাই কৰিছিল ডাউনলোড কৰি ল'ব আৰু লগতে বাকী আমাক সুধি আছিল যে ডাইৰেক্টৰ হেল্থ চাৰ্ভিছৰ বাকী পদসমূহৰ চাকৰি কেতিয়া হ'ব বা ইণ্টাৰভিউ কেতিয়া হ'ব এই পদসমূহৰ কিছু পৰিপ্ৰেক্ষিতত যদি অনলাইন পাতিব পৰা যায় ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কথা নাহে তেতিয়াহ'লে ইয়াতো আপোনালোকৰ অনলাইন হ'ব পাৰে সেই সম্পৰ্কে আমি বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম যদি আপোনালোকক প্ৰয়োজন হৈছে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব আমি বাকী দি ডাইৰেক্টৰ হেল্থ চাৰ্ভিছৰ যি পদৰ আবেদন হৈ গৈছে ইতিমধ্যে তাৰ পৰীক্ষাসমূহ হোৱা নাই সেই পৰীক্ষাসমূহ অনলাইন হ'ব পাৰে নেকি সেই সম্পৰ্কে আমি ভিডিঅ'ত আলোচনা কৰিম যদি আপোনালোকক প্ৰয়োজন হয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম